দহ মহিয়া কেঁচুৱাক বুকুচাত লৈ পুৱাই কৰ্তব্যলৈ ওলাই আহিল এগৰাকী মহিলা জোৱান। সন্তানক বুকুচাত লৈ অহা এইগৰাকী মাতৃ বৃত্তিত গৃহৰক্ষীৰ মহিলা জোৱান। দেশৰ গণতন্ত্ৰৰ বিজয়োৎসৱৰ এই দিনটোত সাংসাৰিক দায়িত্বই বান্ধি ৰাখিব পৰা নাই দায়িত্বশীল মাতৃক, কিয়নো মঙলবাৰে দেশৰ লগতে অসমৰ চাৰিটা গুৰুত্বপূৰ্ণ সমষ্টিত সম্পূৰ্ণ হ'ব সাধাৰণ নিৰ্বাচন। বাচ্চাৰ বয়স 10.5 মাহ। আপোনাৰ ডিউটি ক'ত কৰিছে? হ্যাঁ, ডিউটিটো শান্তিনগৰ কোকৰাঝাৰ। এতিয়া যে আপুনি বাচ্চা লৈ ডিউটিত ওলাইছে, কি অসুবিধা হোৱা নাই আপোনাৰ? অসুবিধাটো হ'বই অলপ, উপায় নাই, কৰিব লাগিব অসুবিধা হ'লে। কেৱল এই মহিলাগৰাকীয়ে নহয়, সাজু হৈ ঘৰৰ পৰা ওলাই আহিছে প্ৰতিগৰাকী দায়িত্বত নিয়োজিত পুলিং বিষয়া, প্ৰিজাইডিং বিষয়া আৰু সুৰক্ষাকৰ্মী, নিৰাপত্তাৰক্ষীসকল। দুৰ্গমৰ পৰা দুৰ্গমতৰ এলেকালৈ দেওবাৰৰ পৰাই ঢাপলি মেলিছে এইসকল চৰকাৰী কৰ্মচাৰী। মঙলবাৰে ৰাজ্যৰ চাৰিটা সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় তথা অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। গুৱাহাটী, বৰপেটা, কোকৰাঝাৰ আৰু ধুবুৰী লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোট। চাৰিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে 47গৰাকী প্ৰাৰ্থীয়ে। নিৰ্বাচন সুকলমে সম্পন্ন কৰোৱাৰ বাবে পুৱাৰে পৰা নিৰ্বাচনী বিষয়া, আৰক্ষী প্ৰশাসনৰ মাজত খদম দম পৰিৱেশ। মই পাকা বেদবাৰী সমষ্টি, এইফালে ভালুকি চালমাৰা এল পি স্কুল। মই কলগাছিয়াৰ ওচৰত খানা হৈ গৈছে। মই যাবলৈ ওলাইছো, মানে হেৰি ৰাউলিত পৰিছো মোৰ ডিউটি। আগত কৰিছিলো মই, এইবাৰেদি মোৰ পঞ্চমবাৰ প্ৰিচাইডিং অফিচাৰ। কামৰূপ নিৰ্বাচনী জিলাতো সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল। দুৰ্গম আৰু দূৰণিবতীয়া 16টা ভোটগ্ৰহণ কেন্দ্ৰলৈ দেওবাৰৰ দিনটোতে ই ভি এম প্ৰেৰণ কৰিছে জিলা নিৰ্বাচনী বিভাগে। নিৰ্বাচন অনুষ্ঠিত হ'ব লগা কোকৰাঝাৰ সমষ্টিটো পুৱাৰে পৰা একেই ব্যস্ততা। নিৰ্বাচনৰ বাবে ধুবুৰীৰ আন্তঃৰাষ্ট্ৰীয় সীমা তথা আন্তঃৰাজ্যিক সীমাত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে। চৰাঞ্চললৈ যোৱাৰ বাবে বিশেষ বোৰ্ড গঠন কৰা হৈছে। ব্ৰহ্মপুত্ৰৰ যুগমায়া আৰু মেলাঘাটৰ পৰা লঞ্চৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে। ইফালে দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনে নিৰ্বাচনৰ বাবে জিলাখনত জাৰি কৰিছে 144 ধাৰা। ভোট কেন্দ্ৰলৈ যোৱাৰ বাবে বাহনত জি পি এছ লগোৱাৰ লগতে চৰাঞ্চলৰ বাবে নাৱৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে। ছেফটিৰ ক্ষেত্ৰততো এনেকুৱা আমাক লাইফ জেকেট দিছে, কিন্তু তথাপিও আমাক ভয় লাগি আছে, মানে অলপ মানে বতাহটো বেছি বলিছে, সেইকাৰণে মানে অলপ ভয় ভয় লাগি আছে আৰু। কাৰণ প্ৰথমবাৰৰ কাৰণে এনেকুৱা মানে চৰত গৈ মানে নাৱেৰে গৈ আমি ভোট ল'বলৈ গৈ আছোঁ। জিলা প্ৰশাসনৰ পৰা এনে ভালেই কৰিছে, আমাক এই লাইফ জেকেটটো দিছে আৰু তাতে আমাৰ দুজন পুলিচ দিছে। বাক্সাৰ মুছলপুৰৰ ষ্ট্ৰং ৰুমৰ পৰা ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল। শৃংখলাবদ্ধভাৱে অতি স্পৰ্শকাতৰ ভাৰত ভূটান সীমান্ত অঞ্চল আৰু দুৰ্গম অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহ চিনাক্ত কৰি ভোটগ্ৰহণৰ ব্যৱস্থা কৰা হৈছে বুলি মত প্ৰকাশ কৰিছে বাক্সাৰ আয়ুক্ত কৃষ্ণা বৰুৱাই। আমাৰ 100% আমি ফুল্লি প্ৰিপেয়াৰ্ড ফৰ টুমৰোজ ইলেকশ্যন। আমাৰ 476 পলিং চেণ্টাৰ্ছ আছে আমাৰ বাক্সা আৰু মানস এল এ চিত, আমাৰ কোকৰাঝাৰ এইচ পি চিৰ আণ্ডাৰত পৰে। আনহাতে ভোটগ্ৰহণৰ বাবে সাজু হৈছে বজালী জিলা প্ৰশাসনো। এইদৰেই নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া চাৰিওটা সমষ্টিত নিৰ্বাচনক কেন্দ্ৰ কৰি দেখা পোৱা গৈছে ব্যাপক তৎপৰতা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।